নমস্কাৰ ষ্টাডি ৰেষ্টুডি ইউটিউব চেনেলটোলৈ পুনৰবাৰ আটাইকে স্বাগতম জনাইছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'টিৰ জৰিয়তে মই দশম শ্ৰেণীৰ হিন্দী ইলেক্টিভ বিষয়টোৰ দুহেজাৰ ওঠৰ চনৰ পৰা দুহেজাৰ একৈছ চনলৈ ব্যাকৰণৰ যিমানখিনি প্রশ্ন আছে দিবলৈ যত্ন কৰিম সন্ধিৰ ওপৰত অলৰেডি ভিডিঅ' দিয়া আছে তোমালোকে প্লে'লিষ্টত গৈ চেক কৰি ল'বা পোন প্ৰথমতে টু থাউজেণ্ড এইটিনৰ প্ৰশ্ন কাকতখনৰ পৰা ব্যাকৰণখিনি লৈছোঁ পঞ্চ নিম্নিখিতাক্যমে কৰো তলত দিয়া যিকোনো দুটা মুহাব কৰি বাক্য সাজা প্ৰতিটো প্ৰশ্নৰ বাবে এক প্ৰথমটো হৈছে ন দা ইয়াৰ অৰ্থ হৈছে দেৰকে ভাগ জানা ইয়াক ভাগ ঘুনা একেবাৰে সহজ বাক্য এটা দিছো পুলিচ কে আটাই নাৰ হা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখিনিতে তোমালোকক এটা কথা কৈ থওঁ বহুসংখ্যক ছাত্ৰ ছাত্ৰীয়ে যেতিয়া মুহাব্ৰা ব্যৱহাৰ কৰি বাক্য সাজে কেনেধৰণে বাক্য সাজে মই এবাৰ কৈ দিছোঁ তোমালোকেও যদি সেইটো ফুল কৰা নিশ্চয় উপলব্ধি কৰিব পাৰিবা ইয়াত মই দেখুওৱাৰ ধৰণে নিলিখি তেওঁলোকে লিখে যে পুলিচ কে আটেহি চল ভাগ দিয়া আশা ৰাখিছোঁ এক্সাম হলৰ এংজাইটি বা যিকোনো কাৰণতে যদি তোমালোকে এইটো ফুল কৰা আগলৈ ৰিপিট নকৰিবা নেক্সট ডাংগ ৰেহানা অৰ্থ হৈছে हैरान रह जाना बाइकोट तो हो से एक किसान का बेटा परीक्षा में प्रथम आ गया तो सभी लोग दंग रह गए नेक्स्ट मुहावरा तो से श्री गणेश होना मरम छात्र छात्री पेपर खन श्री गणेश होना बुली दिया से किंतु असलते श्री गणेश करना हम अर्थ से शुभारम्भ करना सहज वाक्य नवरात्रि में श्यामलाल ने नए व्यापार का श्री गणेश किया মৰমৰ ছাত্ৰ ছাত্ৰীসকল যিহেতু অৰ্থৰ ফালৰ পৰা পাও আৰু পেৰ একেই হয় তোমালোকে যেনেদৰে আহে তেনেকেই এন্সাৰটো লিখিবা এইবাৰ আমি পাছৰ খৈকে আহিছো নিম্নলিখিত মেছে পিন্ধি স্ত্ৰিলিংগ ৰূপ লিখো তলৰ যিকোনো চাৰিটাৰ স্ত্ৰিলিংগ ৰূপ লিখা প্ৰতিটো প্ৰশ্নৰ বাবে আধাকৈ মুঠ দুই নম্বৰ আছে প্ৰশ্ন উত্তৰ একেলগত দিছোঁ ৰাজা ৰাণী ঠাকুৰ ঠাকুৰাইন মালি মালিন কবি কিত্ৰী শিক্ষিক্ষিকা মৰ মৰ্ণী নেৰকয়েল মাদাকয়েল বা কোয়েল মৰমৰ ছাত্ৰ ছাত্ৰীসকল পাছৰ ঘত চন্ধি দিয়া হৈছে আৰু চন্ধিৰ ওপৰত ভিডিঅ' বনোৱা লিষ্টত গৈ চেক কৰি লবা এইবাৰ পাছৰ ঘিত অৰ্থকেইটা একেলগত দি দিছো প্ৰকাশ অন্ধকাৰ আয়াত নিৰ নিৰাশা আশা দোলু ক্ৰুৰ নাৰ্তা লম্বা স্বাধীনতা পেৰাধীন বুঢ়া আচ্ছা নেক্সট পাঁচ অংগ নিম্ন লিখিত মেছেক পাৰিয়া শব্দ লিখো তলৰ যিকোনো চাৰিটাৰ এটাকৈ প্রতি শব্দ লিখা প্ৰতিটো প্ৰশ্নৰ বাবে আঠাকৈ মুঠ দুই নম্বৰ আছে শব্দবোৰৰ লগতে প্রতিশব্দকেইটা কৈ দিছো পেৰ ৰিক্স মনুষ আদমি বাদল মেঘ হোৱা মায়ু পুস্তা এইবাৰ পাঁচ ছ লৈছো নিম্নলিখিত মেছে কিন্ি চাৰ উপ প্ৰত্যয়কো জোৰকাৰ এক এক শব্দ বনাওঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াত উপচাৰ্ক কোনটো যিকোনো চাৰিটাৰ উত্তৰ আমি কৰিব লাগিব আৰু প্ৰতিটো প্ৰশ্নৰ বাবে আধাকৈ মুঠ দুই নম্বৰ আছে পেৰা উপচাৰ্কছে পাৰামৰ্শ অনুছে উদাৰ্তা ঐ প্ৰত্যাইছে ৰেচি পেন প্ৰত্যায়ে পাগল পেন এ প্ৰত্য নিম্নিখিত মেছে কি চাৰি শব্দকে স্থান মে এক শব্দ লিখো এই প্ৰশ্নটোত যিকোনো চাৰিটা এটা শব্দত প্ৰকাশ কৰিবলৈ দিছে প্রতিটো প্ৰশ্নৰ বাবে আধাকৈ মুঠ দুই নম্বৰ আছে एंसर टू लो एहसो जिसके आने की तिथि न मालूम हो अतिथि जो बहुत जानता हो बहुज्ञ जिसका कोई शत्रु नहीं जन्मा है अजात शत्रु जिसके पार देखा जा सके पारदर्शी जो देने योग्य हो देर जो मन को हर ले मनोहर जो संगीत जानता हो संगीतज्ञ एक काकटर व्याकरण शेखर तो प्रश्न पांच जे जिको दूटा वाक्य शुद्ध को लिखी बढ़िया जार कारण एक नंबर को मुठ दुई नंबर से प्रथम टू वाक्य मेरा नाम श्री आनंद शर्मा जी है शुद्ध वाक्य तो हो मेरा नाम श्री आनंद शर्मा है द्वितीय टू वाक्य लड़का ने कहा कि मेरा पिताजी आ रहा है शुद्ध वाक्य तो हो लड़के ने कहा कि मेरे पिताजी आ रहे हैं नेक्स्ट वाक्य टू इस समय आपकी आयु तीस वर्ष की है শুদ্ধ বাক্যটো হৈছে ইচ চেমে শেষৰ বাক্যটো হৈছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল যদিও আজিৰ এই ভিডিঅ'টিত চাৰিখন প্ৰশ্নকাকতৰ ব্যাকৰণৰ প্ৰশ্নসমূহৰ উত্তৰ দিয়া কথা আছিল ভিডিঅ'টি খুব বেছি দীঘলীয়া হলে আমনি লাগে বুলি আজিৰ ভিডিঅ'টি এইখিনিতে সমাপ্ত কৰিলো বাকীসমূহ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা চাইন অপ কৰিছোঁ বাই বাই